নমস্কাৰ মানে পেটিকোট লম্বা হলি যে বহুতে কয় যে এই ডিজাইনটো ৰাখি থবা এই ডিজাইনটো ৰাখা লাগিলে আপোনালোকে কি কৰিব লাগিব মই এই পেটিকোটটো আজি চিলাই কৰি দেখুৱাই দিওঁ আপোনালোকক চাই ল'ব আৰু প্ৰথমতে পেটিকোটটো আপোনাক কিখিনি জোখ লাগে নালাগে জোখটো লৈ ল'ব ফিটাই দি আপোনাৰ জোখটো হ'ল জোখটো যদি আপনি 32 রাখে তা 32 রাখলে এই ডিজাইনটো কাটি দিলে গুছি যাব তো এই ডিজাইনটো যদি রাখা লাগা হয় তো এই ডিজাইনটোর আপনি এইখিনিত দাগটো দি দিব এতে দাগটো দি ফেলে এই পটিটো যে আছে এই পটিটো ইয়াতে লগাই দিব দি ফেলে ইয়াত সিলাই মারি দিব দি এইটো কাটি দিলে তেতিয়া আপোনাৰ পটিটো ডিজাইনটো এতে ৰৈ যাব আৰু পেটিকোটটো দেখাটো ভাল হৈ যাব তে মই আপোনালোকক হাতে দি বুজাই দিলে এটা মই সিলাই কৰি আপোনালোকক মানে ডিজাইনটো দেখাই দিওঁ হওক বুলম ভিডিঅ'টো আৰম্ভতে আপুনি এতে দাগটো দি তো লৈছো এটা আপুনি ধৰ 4 আঙুল বা 6 আঙুল কাটি দিব 6 আঙুল কাটি দিলাক 6 আঙুল কাটি দিলি আপনি এটুটো পটিটো গুছি যাব ডিজাইনটো গুছি যাব যদি নালাগে আপনি 6 আঙুল পুরা জোখটো ললাক 8 আঙুলি হল 8 আঙুলি আপনি এই পুরা এইখিনিত এই পটিটো এনেকৈ লগাই দিব ইয়াতে লগাই দি এইখিনিত পুরা লগাই দিব দি এৰে ঘুৰি ঘুৰি সিলাইটো মাৰি যাব এইটো এইটো সিলাইটো সিধা কৰি পুরা আপনি সিলাইটো মাৰি যাওক মই সিলাইটো কৰাৰ পিছত দেখাই দি আছো ডিজাইনটো থাক পৰা নাথাকিব আই ল'ব কাপড়টো পুরা সিধা করে লৈ যাই থাকবো সিধা করে লৈ যাই এই পটির ঘুরি ঘুরি সিলাইটো করে যাই থাকবো এই সিলাই করা হয়ে গল এটা আপনালোকে এইটো কাপড়টো যদি ভিতৰত ৰাখিব পাৰে কিন্তু ৰাখিলে দিগদাৰ হ'ব বহুত মানে মোটা হৈ যাব বৰফৰ বতৰতো শুকাবাৰ নাই সেইকাৰণে এটা আপুনি এই পটিটো থাকি গেল এই ডিজাইনটো এটা এই ঘুৰি ঘুৰি সিলাইটো মানে যিখিনি বাৰা কাপোৰ আছে এইখিনি কাটি দিয়ক তো অলপ জাগা ৰাখি দিব সিলাই ঘুৰি ঘুৰি কাটি দিলে তো সিলাইটো খুলি যাব অলপ ঘুৰিত জাগা ৰাখি ৰাখি কাটি দিব ভালকে চাই এইটো কাটি ফেলাই দিলোঁ এতিয়া এই পটিটো উল্টাই ল'বা উল্টাই লৈ এইটো চাইডে এটা কৰি চাপ চিলাই দি যাবা এয়া ওপৰত চিলাই দিয়ে আহি ফেলে অকণমান আকৌ হৈ গ'ল চিলাই কৰা এনেকৈয়ে আপোনালোকৰ যদি এনেকুৱা নিজৰ কাপোৰ নিজে সেই কৰিব খোজে তে মই দেখাই দিলোঁ ভিডিঅ'টো পুৰা চাই ল'ব শেষলৈকে চাই পেলাই ভিডিঅ'টো নিজে বুজি পাব নিজে ঘৰত কৰি ল'ব এইটো এতিয়া ডিজাইনটো থাকি গেল না এইটো এতিয়া গমে নাপায় এনেকৈ আপোনালোকেও কৰি ল'ব ডিজাইনটো যে দেখিছে না আগত যেনেকুৱা আছিল সেনেকুৱাই হৈ গৈছে মানে এইটো কাটি দিয়া বুলি গমে নাপায় ডিজাইনটো ৰাখি দিলে আপোনালোকে এনেকৈয়ে চিলাই কৰিব মোৰ ভিডিঅ'বিলাকতো সবেই চায় কিন্তু ভিডিঅ'টো চাই পেলাই শেষলৈকেও নাচায় অকণমান চাই পেলাই ৰাখি থওঁতে অকণমান যদি চাই আপোনালোকৰ ভিডিঅ'টোত কেনেকৈ গম পাব পুৰা ভিডিঅ'টো চালেহে গম পাব মই ইমান কষ্ট কৰি ভিডিঅ'বিলাক কৰোঁ আপোনালোকৰ যদি নাচায়ে যেনেকৈ নহয় কষ্ট হ'লেও চেনেলটো মোৰ যদি আপোনালোকে চাই ভিডিঅ'টোত বুজি পাব বা নিজে শিকিব পাৰিব আপোনালোকক শিকাৰ কাৰণেতো আমি ইমান কষ্ট কৰি ভিডিঅ'বিলাক দিওঁ আপোনালোকে ভিডিঅ'বিলাক চাব চাই যদি মোৰ ভিডিঅ'টোত ভাল লাগিছে তেনেহ'লে মোক এটা লাইক কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখি থ'ব যাতে এনেকুৱা ভিডিঅ'বিলাক আপোনালোকৰ তাতে মই দি থাকিব পাৰোঁ বা আপোনালোকৰ সাহসত মই আগুৱাই যাব পাৰোঁ